নমস্কাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল পাৰ্চী ভাৰেঞ্চলৈ আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ আন এটা ভিডিঅ' য'ত মই আপোনালোকৰ মাজত আলোচনা কৰিম প্ৰথম ভাৰতীয় মহিলাসকল ফাৰ্ষ্ট পাৰ্চন ইন ইণ্ডিয়া ফিমেইল ইয়াৰ আগতে এটা মই ভিডিঅ' আপলোড কৰিছিলোঁ আমাৰ চেনেলত য'ত মই আলোচনা কৰিছিলোঁ প্ৰথম ভাৰতীয় পুৰুষসকলৰ বিষয়ে যদি ভিডিঅ'টো আপোনালোকে চোৱা নাই সেইটো ভিডিঅ' চাই ল'ব আৰু যদি চালে তেন্তে কেনে পালে কমেণ্টত জনাব ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন এ বেডমিণ্টন ৱৰ্ল্ড চেম্পিয়নশ্বিপ গ'ল্ড প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন জোনে বেডমিণ্টন চেম্পিয়নশ্বিপত গ'ল্ড মেডেল পাইছিল তেখেত হৈছে পি ভি সিন্ধু পি ভি সিন্ধু আৰু তেখেতৰ জন্ম হৈছিলে হায়দৰাবাদত নেক্সট ফাৰ্ষ্ট ওমেন পাইলট অফ ইণ্ডিয়ান নেভি ভাৰতীয় নৌসেনাৰ প্ৰথমগৰাকী ওমেন পাইলট কোন হয় মহিলা পাইলট কোন হয় তেখেত হৈছে শিৱাংগী হৰিভূষণ সিং শিৱাংগী হৰিভূষণ সিং তেখেতৰ জন্ম হৈছিলে মুজাফৰপুৰ বিহাৰত মুজাফৰপুৰ বিহাৰত হৈছিলে নেক্সট দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু ফ্লাই ফাইটাৰ এয়াৰক্ৰাফ্ট ছ'ল' প্ৰথমগৰাকী ভাৰতীয় বায়ু সেনাৰ মহিলা পাইলট কোন যোনে এখন যুদ্ধ বিমান অকলে ওলাইছিলে চলো সুধিছে অকলে ওলাইছে মানে অকলে উৰুৱা তেখেত হৈছে অৱনী চতুৰ্বেদী অৱনী চতুৰ্বেদী নেক্সট ইণ্ডিয়াজ ফাৰ্ষ্ট ফিমেল মিলিটেৰী ডিপ্ল'মেট ভাৰতৰ প্ৰথমগৰাকী মিলিটেৰী ডিপ্ল'মেট কোন আছিলে তেখেত হৈছিলে অঞ্জলি সিং অঞ্জলি সিং ফাৰ্ষ্ট ওমেন প্ৰেছিডেণ্ট অফ এনি ষ্টেট ক্ৰিকেট এছ'চিয়েচন ইন ইণ্ডিয়া তেখেত হৈছে ৰূপা গুৰুনাথ তেখেত তামিলনাডু ৰাজ্যৰ ষ্টেট ক্ৰিকেট মানে ষ্টেট ক্ৰিকেট এছ'চিয়েচনৰ প্ৰথমগৰাকী অধ্যক্ষ আছিলে মহিলা অধ্যক্ষ দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট ওমেন পাইলট টু ক্ৰছ দ্য এটলান্টিক অ'চন এণ্ড পেচিফিক অশ্যন ইন এ লাইট স্পৰ্ট এয়াৰক্ৰাফ্ট এখন সৰু এয়াৰক্ৰাফ্ট হয় লাইট স্পৰ্ট এয়াৰক্ৰাফ্টখন ইয়াত উঠি পেলাই কোনগৰাকী ভাৰতীয় মহিলা ভাৰতীয় মহিলা বুলি নহয় ইয়াত চব এটা কথা দিছে ৱৰ্ল্ড ফাৰ্ষ্ট তেখেত বিশ্বৰে সৰ্বপ্ৰথম আছিলে তেখেতে হৈছে আৰোহী পণ্ডিত আৰোহী পণ্ডিতে কি কৰিছিলে আটলান্তিক মহাসাগৰ আৰু পেচিফিক মহাসাগৰ দুইখনেই লাইট স্পৰ্ট এয়াৰক্ৰাফ্টত উঠি পেলাই ক্ৰছ কৰিছিলে ঠিক আছে নেক্সট ফাৰ্ষ্ট চিভিল ছাৰ্ভেণ্ট এণ্ড আই পি এছ অফিচাৰ টু স্কেল ছেভেন ছামিট চেলেঞ্জ এণ্ড অলছ' টু ৰিচ দ্য চাউথ প'ল প্ৰথমগৰাকী চিভিল ছাৰ্ভেণ্ট কোন হয় ভাৰতৰ তেখেতে তেখেতে দক্ষিণ মেৰু ছাউথ প'ল চাউথ প'ললৈ গৈছিল আৰু স্কেল চেভেন ছাবমিট চেলেঞ্জ মানে হৈছে ভাৰত আমাৰ বিশ্বৰ সাতখন মহাদেশৰ সাতোটা ওখ পৰ্বতমালা সেই গোটেইকেইটাই টেব বগাইছে আৰু তেখেতে হৈছে অপৰ্ণা কুমাৰ অপৰ্ণা কুমাৰ নেক্সট ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন ফ্লাইট ইঞ্জিনিয়াৰ টু বি ইডাক্টেড বাই দ্য ইণ্ডিয়ান এয়াৰফৰ্চ ভাৰতীয় বায়ু সেনাত কোনগৰাকী মহিলা ফ্লাইট ইঞ্জিনিয়াৰক নিয়োগ কৰা হৈছে প্ৰথমগৰাকী মহিলা ফ্লাইট ইঞ্জিনিয়াৰ তেখেত হৈছে হিনা জইচৱাল হিনা জয়ছোৱাল ইম্পৰ্টেণ্ট কুৱেশ্যন ফাৰ্ষ্ট ওমেন টু হেড দ্য ইণ্ডিয়ান নেশ্যনেল চাইন্স একাডেমী ইণ্ডিয়ান নেশ্যনেল চাইন্স একাডেমীৰ প্ৰথমগৰাকী হেড কোন আছিলে মহিলা হেড তেখেত হৈছে চন্দ্ৰিমা চাহা চন্দ্ৰিমা চাহা ফাৰ্ষ্ট ওমেন প্ৰেছিডেণ্ট অফ এষ্ট্ৰনমিকেল ছ'চাইটি অৱ ইণ্ডিয়া ভাৰতৰ এষ্ট্ৰনমিকেল ছ'চাইটি ইণ্ডিয়াৰ প্ৰথমগৰাকী মহিলা প্ৰেছিডেণ্ট কোন তেখেত হৈছে ডক্টৰ জি চি অনুপমা ডক্টৰ জি চি অনুপমা ফাৰ্ষ্ট ওমেন ভাইচ চেঞ্চেলৰ অফ জামিয়া মিলিয়া জামিয়া মিলিয়া ইউনিভাৰ্চিটিৰ প্ৰথমগৰাকী ভাইচ চেঞ্চেলৰ কোন আছিল তেখেত আছিল নাজমা আখতাৰ ফাৰ্ষ্ট ফিমেল টু বি এপইণ্টেড এজ আই চি চিৰ মেটছ ৰেফাৰী আই চি চিৰ মেটছ ৰেফাৰী হিচাপে কোনগৰাকী ভাৰতৰ মহিলাক প্ৰথম নিয়োগ কৰা হৈছিলে তেখেত হৈছে জি এছ লক্ষ্মী জি এছ লক্ষ্মী ফাৰ্ষ্ট ওমেন টু পাৰফৰ্ম বাইক ষ্টাণ্ডছ এলংচ ৱেথ হাৰ মেল টিম মেটচ এজ পাৰ অফ ডেয়াৰ ডিভিলছ অন ৰিপাব্লিক ডে আমাৰ গণতন্ত্ৰ দিৱসৰ যি পেৰিয়ড আপোনালোকে দেখিছে বাইক ষ্টাণ্ড কৰে আৰু বিভিন্ন ৰাজ্যৰ প্ৰতিকী গুড় ডায় আৰু বিভিন্ন ধৰণৰ আপোনাৰ নাচ বাগ হয় আপোনালোকে দেখিছে নিশ্চয় তাতে যিখিনি বাইক ষ্টাণ্ড কৰে এই তাত প্ৰথমবাৰৰ কাৰণে এগৰাকী মহিলাই বাইক ষ্টেণ্ড কৰিছিলে সেইগৰাকীৰ কথাই সুধিছে তেখেত কোন আছিলে তেখেত আছিলে কেপ্টেইন শিখা চুৰভি ইম্পৰ্টেণ্ট হয় তেখেত আছিল শিক্ষা চবী প্ৰথম মহিলা বাইকষ্টাণ্ড ফাৰ্ষ্ট ওমেন টু অকুপাই আই এম এফ চিফ ইকনমিক্স প'ষ্ট কোনগৰাকী প্ৰথম মহিলাই ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডৰ চিফ ইকনমিক প'ষ্টটো পাইছিলে তেখেত হৈছে গীতা গোপীনাথ গীতা গোপীনাথ আৰু তাৰ লগতে কৈ থওঁ আই এম এফ আই এম এফৰ হেডকোৱাৰ্টাৰ ক'ত আছে আই এম এফৰ হেডকোৱাৰ্টাৰ আছে আপোনাৰ ৱাশ্বিংটন ডি চি ৱাশ্বিংটন ডি চিত আছে আৰু যদি সোধে ইয়াৰ মেনেজিং ডাইৰেক্টৰ কোন আই এম এফৰ তেখেত হৈছে ক্ৰিষ্টিলেনা জৰ্জিভা আৰু এটা কুৱেশ্যন আহে আহিব পাৰে আই এম এফৰ সদস্য সংখ্যা কিমান মানে সদস্য দেশবিলাকৰ সংখ্যা কিমান সেইটো হৈছে ওৱান এইটি নাইন এশ ঊনানব্বৈখন ঠিক আছে নেক্সট ফাৰ্ষ্ট ইণ্ডিয়ান শ্বুটাৰ টু উইন গ'ল্ড এট ইউথ অলিম্পিকছ প্ৰথমগৰাকী মহিলা শ্বুটাৰ কোন হয় তেখেতে গ'ল্ড মেডেল পাইছিলে ইউথ অলিম্পিকত তেখেতেই হৈছে মনু ভাকৰ ইম্পৰ্টেণ্ট হয় মনু ভাকৰ তেখেত অকল প্ৰথম প্ৰথম মহিলা বুলি নহয় তেখেত প্ৰথম ভাৰতীয় হয় প্ৰথম ভাৰতীয় যোনে ইউথ অলিম্পিকত গ'ল্ড মেডেল পাইছিলে শ্বুটিঙত তেখেত হৈছে মনু ভাকৰ ইণ্ডিয়াৰ্ছ ফাৰ্ষ্ট ওমেন প্ৰেছিডেণ্ট এইটো আপোনালোকে নিশ্চয় জানে তেখেত হৈছে প্ৰতিভা পাটিল ইণ্ডিয়াৰ ফাৰ্ষ্ট ওমেন প্ৰাইম মিনিষ্টাৰ তেখেতো ইন্দিৰা গান্ধী আপোনালোকে নিশ্চয় জানে এইটো নেক্সট ইণ্ডিয়াৰ্ছ ফাৰ্ষ্ট ওমেন আই পি এছ অফিচাৰ প্ৰথমগৰাকী আই পি এছ অফিচাৰ কোন ভাৰত তেখেত হৈছে কিৰণ বেদী আই পি এছ আৰু ডি জি পিৰ মাজত পাৰ্থক্য আছে সেইকাৰণে কনফিউজ নকৰিব আপোনালোকে প্ৰথম আই পি এছ অফিচাৰ আছিলে কিৰণ বেদী আৰু ডি জি পি কোন আছিলে ডি জি পি আছিলে কাঞ্চন চৌধুৰী ভট্টাচাৰ্যা কাঞ্চন চৌধুৰী ভট্টাচাৰ্য তেখেত হৈছে ডি জি পি আৰু আই পি এছ অফিচাৰ আছিলে কিৰণ বেদি কনফিউজ নকৰিব এই দুটা নেক্সট ফাৰ্ষ্ট ওমেন চিফ মিনিষ্টাৰ অফ ষ্টেট তেখেত আছিলে সুচিতা কৃপালিনী তেখেত উত্তৰ প্ৰদেশৰ প্ৰথমগৰাকী চিফ মিনিষ্টাৰ আছিলে ফাৰ্ষ্ট ওমেন ইউনিয়ন মিনিষ্টাৰ কেবিনেট মিনিষ্টাৰ কোন আছিলে প্ৰথমগৰাকী প্ৰথমগৰাকী মহিলা তেখেত আছিলে ৰাজকুমাৰী অমৃতা কৌৰ আৰু তেওঁৰ মিনিষ্ট্ৰি অফ হেল্থৰ আছিলে কেবিনেট মিনিষ্টাৰ আৰু নেক্সট ফাৰ্ষ্ট ওমেন গৱৰ্ণৰ প্ৰথমগৰাকী গৱৰ্ণৰ কোন আছিলে মহিলা গৱৰ্ণৰ তেখেত আছিলে সৰুজনী নাইডু সৰুজনী নাইডু তেওঁ উত্তৰ প্ৰদেশৰ গৱৰ্ণৰ হৈছিলে প্ৰথম গৱৰ্ণৰ মনত ৰাখিব নেক্সট ফাৰ্ষ্ট ওমেন প্ৰেছিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ তেখেত হৈছে এনি বেচন আৰু ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন প্ৰেছিডেণ্ট অৱ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ প্ৰথমগৰাকী মহিলা কোন ভাৰতীয় মহিলা কোন যোন ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰেছিডেণ্ট আছে তেখেত আছে সৰুজনী নাইডু আৰু যদি সোধে প্ৰথম মহিলা প্ৰেছিডেণ্ট ওমেন প্ৰেছিডেণ্ট তেখেত আছে এনিবেচন এছ এনিবেচেন ব্ৰিটিছ মহিলা আছিলে মনে ৰাখিব এইটো কনফিউজ নকৰিব ভালকৈ চাব মানে ইণ্ডিয়ান দিছে নেকি ভাৰতীয় সুধিছেনে নে অকল মহিলা সুধিছে নেক্সট ফাৰ্ষ্ট ওমেন জাজ অফ চুপ্ৰিম কোৰ্ট ছুপ্ৰিম ক'ৰ্টত প্ৰথমগৰাকী মহিলা জাষ্ট কোন আছিলে তেখেত আছিলে ফাটিমা বেবী নেক্সট ফাৰ্ষ্ট ওমেন টু গেট অশোক চক্ৰ অশোক চক্ৰৰ পৰা প্ৰথমগৰাকী মহিলা কোন তেখেত হৈছে নিৰ্জা ভানত নিশ্চয় আপোনালোকে শুনিছে মিৰ্জা ভানজৰ কথা তেখেত সাহসিকতাৰ কথা এখন ফিল্মো বনাইছিলে বলিউডত নিৰ্জা ওপৰত আপোনালোকে নিশ্চয় চাইছে আৰু এটা কথা ইয়াতে আহি পৰিছে অশোক চক্ৰ কি অশোক চক্ৰ হৈছে আমাৰ ভাৰতীয় ভাৰতীয় সৰ্বোচ্চ সাহসিকতাৰ বঁটা অশোক চক্ৰ আৰু এই অশোক চক্ৰ দিয়ে কেতিয়া শান্তিৰ সময়ত শান্তিৰ সময়তহে দিয়ে কিন্তু অশোক চক্ৰ কি ইয়াৰ বিপৰীতে আপোনাৰ যিটো যুদ্ধৰ সময়ত দিয়ে সেইটো হৈছে পৰমবীৰ চক্ৰ পৰমবীৰ চক্ৰক যুদ্ধৰ সময়ত দিয়ে আৰু শান্তিৰ সময়ত দিয়ে অশোক চক্ৰ আৰু এই দুয়োটাই আমাৰ সৰ্বোচ্চ সাহসিকতাৰ বঁটা হয় ভাৰতীয় নেক্সট ভাৰতীয় মহিলা কোন যোনে ইউনাইটেড নেশ্যনৰ এম্বেচেডৰ হৈছিলে প্ৰথমগৰাকী তেখেত হৈছে বিজয়লক্ষ্মী পণ্ডিত নেক্সট ফাৰ্ষ্ট ইণ্ডিয়ান নোমেণ্ট টু গেট এ নবেল প্ৰাইজ প্ৰথমগৰাকী নবেল বঁটা বিজয়ী ভাৰতীয় মহিলা কোন তেখেত হৈছে মাদাৰ টেৰেছা মাদাৰ ৰেচা কিন্তু আপোনালোক যদি সোধে জয় কোনোবা যদি কয় মাদাৰচাটো ভাৰতীয় মহিলা নাছিল তেখেত মেচিডোনিয়াতহে জন্ম হৈছিলে তেতিয়া আপোনালোকে কি বুলি ক'ব তেখেতে মাদাৰচাই জন্মগ্ৰহণ কৰিছিলে মেচিডোনিয়াত হয় কিন্তু তেখেত ভাৰতত পাছত ভাৰতত থাকিবলৈ লয় আৰু ভাৰতত থকাৰ কাৰণে তেখেতক নেচাৰেলাইজ চিটিজেন হিচাপে আমাক আমাৰ ভাৰতীয় নাগৰিকত্ব দিয়া হৈছিলে ভাৰতৰ নাগৰিকত্ব দিয়া হৈছিলে তেখেতক সেয়েহে তেখেত প্ৰথম ভাৰতীয় মহিলা জনাই নবেল প্ৰাইজ পাইছিলে তেখেতে শান্তিৰ কাৰণে নবেল বঁটা পাইছিলে নেক্সট ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু ছুইম এক্ৰছ ইংলিছ চেনেল ইংলিছ চেনেল পাৰ হোৱা প্ৰথমগৰাকী মহিলা কোন হাতুৰি পাৰ হোৱা মহিলাগৰাকী কোন তেখেত হৈছে আৰতি চাহা আৰতি চাহা ইংলিছ চেনেল হৈছে আপোনাক মই আগতেও কৈছোঁ ইংলিছ চেনেল ফ্ৰান্স আৰু ইংলেণ্ডক বিভক্ত কৰিছে ইংলিছ চেনেলে ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু ক্লাইম মাউণ্ট এভাৰেষ্ট মাউণ্ট এভাৰেষ্ট বগা প্ৰথমগৰাকী মহিলা কোন তেখেত হৈছে বাছেন্দ্ৰি পাল আৰু মন কৰিব প্ৰথমগৰাকী মহিলা যোনে মাউণ্ট এভাৰেষ্ট দুবাৰকৈ বগাইছে সেইগৰাকী হৈছে আকৌ সন্তোষ যাদৱ সন্তোষ যাদৱ নেক্সট আপোনাৰ আহিলে আৰু এগৰাকী মহিলা যোনে আকৌ পাঁচদিনত দুবাৰকৈ পাঁচদিনত দুবাৰকৈ বগাইছে মাউণ্ট এভাৰেষ্ট তেখেত হৈছে আনচু জামচিনপা আৰু তেখেত ক'ৰ হয় তেখেত অৰুণাচল প্ৰদেশৰ হয় এইকেইটা আপোনালোকে ভালকৈ মন কৰিব যোনে মাউণ্ট এভাৰেষ্ট বগাইছিলে প্ৰথম তেখেত হৈছে বাচেন্দ্ৰীপাল যোনে দুবাৰকৈ বগাইছে তেখেত হৈছে সন্তোষ যাদৱ আৰু এগৰাকী আছে যোনে পাঁচদিনত দুবাৰকৈ বগাইছিলে তেখেত হৈছে আনচু জমচেনপা নেক্সট ফাৰ্ষ্ট ইণ্ডিয়ান ৱমেণ্ট টু বিকম মিছ ৱৰ্ল্ড প্ৰথমগৰাকী মহিলা কোন যোনে মিছ ৱৰ্ল্ড কিতাপ পাইছিলে তেখেত হৈছে ৰীতা ফেৰীয়া ৰীতা ফেৰীয়া তেখেতে পাছলৈ ডক্টৰ ডাক্টৰ হৈ গ'ল ভাল নেক্সট য়ংগেষ্ট গাৰ্ল ইন ইণ্ডিয়া টু ক্লাইম মাউণ্ট এভাৰেষ্ট তেখেত হৈছে মালবাদ পূৰ্ণা তেখেত তেৰ বছৰ বয়সতে বগাইছিলে মাউণ্ট এভাৰেষ্ট আৰু কেতিয়া বগাইছিলে পঁচিছ মে' দুহেজাৰ চৈধ্য চনত ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু বিকম মিছ ইউনিভাৰ্ছ তেখেত হৈছে সুস্মিতা সিন সুস্মিতা সিন মিছ ইউনিভাৰ্ছ আৰু মিছ ৱৰ্ল্ড আছিলে কিয় ডক্টৰ ৰীতা ফেৰীয়া নেক্সট ফাৰ্ষ্ট ইণ্ডিয়ান ৱমেণ্ট টু গেট ভাৰত ৰত্ন ভাৰতৰত্ন পোৱা প্ৰথমগৰাকী মহিলা কোন তেখেত হৈছে ইন্দিৰা গান্ধী ইন্দিৰা গান্ধী ফাৰ্ষ্ট ইণ্ডিয়ান উভমেণ্ট টু গেট জ্ঞানপীঠ এৱাৰ্ড তেখেত হৈছে আশা আশাপূৰ্ণা দেৱী আশাপূৰ্ণা দেৱী শুনিছে আপোনালোকে নিশ্চয় তেখেত বেংগলী ৰাইটাৰ আছিলে আৰু তেখেতৰ তেখেতে প্ৰথম প্ৰস্তুতি প্ৰথম প্ৰতিশ্ৰুতি চৰি প্ৰথম প্ৰতিশ্ৰুতি কিতাপখনৰ কাৰণে জ্ঞানপীঠ এৱাৰ্ড পাইছিলে মনত ৰাখিব ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু উইন ডব্লিউ টি এ টাইটেল ৱৰ্ল্ড টেনিছ এছ'চিয়েচন টাইটেল পাইছিলে তেখেত হৈছে প্ৰথম ভাৰতীয় কোন আছিলে তেখেত হৈছে ছানিয়া মিৰ্জা ছানিয়া মিৰ্জা পাইছিলে ফাৰ্ষ্ট পাইলট অৱ ইণ্ডিয়ান এয়াৰলাইনছ ইন নাইনটিন ফিফটি ছিক্স এণ্ড দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন কমাৰ্চিয়েল পাইলট প্ৰথমগৰাকী ভাৰতীয় মহিলা কমাৰ্চিয়েল পাইলট কোন আছিলে সেইটো খুলিছে তেখেত হৈছে দুৰ্বা বেনাৰ্জী দুৰ্বা বেনাৰ্জী আৰু প্ৰথম মহিলা যোনে কমাৰ্চিয়েল এয়াৰক্ৰাফ্ট এখন উৰাইছিলে তেখেত হৈছে আকৌ শৰলা থাকৰাল চৰলা থাকৰাল নেক্সট ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু উইন গ'ল্ড ইন এছিয়ান গেমছ তেখেত হৈছে কমলজিৎ চান্ধু কমলজিৎ চান্ধু ফাৰ্ষ্ট ইণ্ডিয়ান বুকাৰ প্ৰাইজ উইনাৰ প্ৰথমগৰাকী বুকাৰ প্ৰাইজ উইনাৰ কোন আছিলে ভাৰতীয় তেখেত হৈছে অৰুন্ধতি ৰয় নিশ্চয় শুনিছে অৰুন্ধতি ৰয় তেখেতে তেখেতৰ উপন্যাস দ্য গড অফ স্মল থিঙৰ কাৰণে নাইনটিন নাইণ্টি চেভেনত এই বুকাৰ প্ৰাইজ পাইছিলে নেক্সট ফাৰ্ষ্ট ইণ্ডিয়ান ৱেণ্ট টু গ' টু স্পেচ প্ৰথমগৰাকী মহিলা যোন মহাকাশলৈ গৈছিল তেখেত হৈছে কল্পনা চাওলা কল্পনা চাওলা নেক্সট ফাৰ্ষ্ট উইনাৰ অফ দাদা চাহেব ফাল্কে এৱাৰ্ড তেখেত হৈছে দেৱিকা ৰাণী দেৱিকা ৰাণী আৰু দাদা চাহেব ফাল্কে এৱাৰ্ড কিয় দিয়া হয় কাৰণ দাদা চাহেব ফাল্কে কোন হয় মানে দাদা চাহেব ফাল্কে যোনে আমাৰ প্ৰথম ভাৰতীয় চিনেমা সেইখন ডাইৰেক্ট কৰিছিলে আৰু সেইখন চিনেমা কি আছিলে ৰাজা হৰিচন্দ্ৰা ৰাজা হৰিচন্দ্ৰ এইখন কোনো মাত চাত নাছিলে ডাইলগ নাছিলে আৰু কোনো ডাইলগ চাইলগ নাছিলে আৰু মিউট আছিলে নেক্সট ফাৰ্ষ্ট ফিমেল জৱান ইন দ্য আৰ্মি প্ৰথম ফিমেল জোৱান কোন আছিলে আৰ্মি তেখেত হৈছিলে শান্তি টিগ্গা শান্তি টিগ্গা নেক্সট ফাৰ্ষ্ট ওমেন চিফ মিনিষ্টাৰ টু দায় ইন অফিচ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী কোন যোনে নিজৰ কাৰ্যকালৰ কাৰ্যকালতেই মৃত্যুবৰণ কৰিছিলে তেখেত হৈছে জয়া ললিতা জয়া ললিতা যদি আপোনাক সোধে পুৰুষ কোন আছিলে প্ৰথম তেখেত হৈছে গোপীনাথ বৰদলৈ আমাৰ অসমৰে প্ৰথম মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈ তেখেত তেখেতো সম্পূৰ্ণ কৰিব নোৱাৰিছিলে নিজৰ কাৰ্যকাল তেখেতৰ মৃত্যুবৰণ মতে আৰু নেক্সট ফাৰ্ষ্ট ওমেন ইণ্ডিয়ান প্ৰাইম মিনিষ্টাৰ টু ডাই ইন অফিচ তেখেত হৈছে আকৌ ইন্দিৰা গান্ধী ইন্দিৰা গান্ধী ভাৰতৰ প্ৰথমগৰাকী মহিলা ডক্তৰ কোন ভাৰতৰ প্ৰথমগৰাকী মহিলা ডক্তৰ হৈছে আনন্দী গোপাল যোশী নেক্সট ফাৰ্ষ্ট ওমেনছ ক'ৰ্ট ইন ইণ্ডিয়া এইখন ক'ৰ্ট প্ৰথম মহিলাৰ কাৰণে বনাইছিলে মহিলাৰ কাৰণে বুলি নহয় ইয়াৰ চব ক্লাৰ্ক যাৰ চব মহিলাই হয় সেই সেইখন আছিলে ক'ৰ্ট মালদা ৱেষ্ট বেংগল মালদা ৱেষ্ট বেংগল নেক্সট ফাৰ্ষ্ট ওমেন গ্ৰেজুৱেটেট গ্ৰেজুৱেট প্ৰথম কোন আছিলে মহিলা গ্ৰেজুৱেট দুগৰাকী আছিলে তেখেত দুগৰাকী হৈছে কদম্বিনী গাংগুলী আৰু চন্দ্ৰমুখী বাসু তেখেতে তেখেত দুই দুয়োজনে ওঠৰশ তিৰাশী চনতে গ্ৰেজুৱেট হৈছিলে প্ৰথম মনত ৰাখিব নেক্সট ফাৰ্ষ্ট ওমেন অনাৰ্ছ গ্ৰেজুৱেটেট তেওঁলোকে অন অনাৰ্ছ লৈ পেলাই অনাৰ্ছ লৈ পেলাই গ্ৰেজুৱেট হৈছিলে তেখেত হৈছে কামিনী ৰয় মনত ৰাখিব অনাৰ্ছ লৈ কোনে কৰিছিলে আৰু নৰ্মেল যি গ্ৰেজুৱেট হৈছিলে তেখেতসকল কোন আছিলে এই মনত ৰাখিব ভালকৈ আৰু আপোনালোকে এইখিনি স্ক্ৰীণ্বট লৈ ল'ব পাৰে ভিডিঅ' দি নহ'লে আপোনালোকে আমাৰ এই ভিডিঅ'বোৰৰ পি ডি এফবোৰ পাই যাব আমাৰ টেলিগ্ৰাম গ্ৰুপত আৰু টেলিগ্ৰাম গ্ৰুপৰ লিংক মই আমাৰ ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাতকৈ জইন কৰিব আমাৰ ইউটিউব আমাৰ টেলিগ্ৰাম চেনেলটো ঠিক আছে আৰু টেলিগ্ৰাম চেনেল আমাৰ এই ইয়াৰ পি ডি এফ বুলিয়ে নহয় বহুত নানা ষ্টাডি মেটেৰিয়েল তাত মই দিয়া হৈছে ভাল ভাল আপোনালোকে সেইখিনি চাব পাৰিব আৰু পঢ়িব পাৰিব ঠিক আছে নেক্সট চাওঁ ইণ্ডিয়াছ ফাৰ্ষ্ট ফিমেল ট্ৰেইন ড্ৰাইভাৰ মানে প্ৰথমগৰাকী লোকপাইলট কোন ভাৰতৰ তেখেত হৈছে সুৰেখা যাদৱ সুৰেখা যাদৱ ফাৰ্ষ্ট ফিমেল চেয়াৰপাৰ্চন অৱ ষ্টেট বেংক অৱ ইণ্ডিয়া এছ বি আইৰ চেয়াৰপাৰ্চন কোন আছিলে প্ৰথমগৰাকী মহিলা তেখেত হৈছে অৰুন্ধতি ভট্টাচাৰ্য নেক্সট ফাৰ্ষ্ট ফিমেল এডভকেট কোন হয় তেখেত হৈছে কৰ্ণিলিয়া সৰবজী কৰ্ণিলিয়া শ্বৰবজী আৰু তেখেতে প্ৰথম ভাৰতীয় মহিলা যোনে অক্সফৰ্ডত অক্সফৰ্ড ইউনিভাৰ্চিটিত পঢ়িছিলে প্ৰথম মহিলা ভাৰতীয় মহিলা তেখেতে অক্সফৰ্ডত পঢ়িবলৈ গৈছিলে ফাৰ্ষ্ট ফিমেল চীফ জাষ্টিছ অফ হাই ক'ৰ্ট প্ৰথমগৰাকী চীফ জাষ্টিছ কোন আছিলে হাই ক'ৰ্টৰ আৰু তেখেত হিমাচল প্ৰদেশৰ হাই কোৰ্টৰ আছিলে তেখেত হৈছে লীলা চেঠ লীলা চেঠ নেক্সট ফাৰ্ষ্ট ফিমেল এয়াৰ ভাইচ মাৰ্চেল এয়াৰ ভাইচ মাৰ্চেল পদলৈকে তেওঁ গৈছিলে প্ৰথম মহিলা তেখেত হৈছে পদ্মাৱতী বন্দোপাধ্যায় পদ্মাৱতী বন্ধোপাধ্যায় নেক্সট ফাৰ্ষ্ট ফিমেল হাই ক'ৰ্ট জাজ প্ৰথমগৰাকী হাই ক'ৰ্ট জাজ কোন আছিলে তেখেত হৈছে আন্না চান্দি আন্না চান্দি নেক্সট ফাৰ্ষ্ট ওমেন স্পীকাৰ অফ লোকসভা প্ৰথমগৰাকী লোকসভাৰ স্পীকাৰ কোন আছিলে মহিলা তেখেত হৈছে মীৰা কুমাৰ মীৰা কুমাৰ নেক্সট চাওঁ আহক ফাৰ্ষ্ট ওমেন চেছ গ্ৰেণ্ডমাষ্টাৰ প্ৰথমগৰাকী চেছ গ্ৰেণ্ডমাষ্টাৰ কোন আছিলে মহিলা তেখেত হৈছে কোনে হাম্পী কোনে হাম্পী ফাৰ্ষ্ট ওমেন টু ক্ৰছ গবি ডেজাৰ্ট যিখন গবি মৰুভূমি হয় সেইখন পাৰ কৰিছিলে তেখেত কোন আছিলে তেখেত হৈছে চুচেতা কন কডেথাংকাৰ কাডে থাংকাৰ চুচেতা কডে থাংকাৰ ঠিক আছে নেক্সট ফাৰ্ষ্ট ৱমেন টু ৰিচ দ্য ফাইনেল অফ এন অলিম্পিক ইভেণ্ট এইটো ইম্পৰ্টেণ্ট আছে আপোনালোকৰ এইটো আপোনালোকে নিশ্চয় জানিও চাগে পি টি ঊষা আছিলে পি টি ঊষাই প্ৰথম আছিলে মহিলা জুনিয়াৰ অলিম্পিক ইভেণ্টৰ ফাইনেললৈকে গৈছিলে তেখেত চাৰি নশ চতুৰ্শ স্থানত আহিছিলে কোনো মেডেল পোৱা নাছিলে কিন্তু গৌৰৱৰ কথা যে প্ৰথম আছিলে আৰু কোনো খুব কম সময়ৰ বাবেহে তেওঁ পদক ল'ব নোৱাৰিলে তেখেত আছিলে পি টি ঊষা পিলাবিলাক কণী থেকে ফাৰ্মাবি ঊা ফুল নেম নেক্সট ফাৰ্ষ্ট ওমেন টু বিকম এন আই এ এছ অফিচাৰ ইন ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া স্বাধীন ভাৰতক সুধিছে দেই তেখেত কোন আছিলে আই এছ অফিচাৰ তেখেত হৈছে আন্না ৰাজ্য মালহত্ৰা আনাাজ্যা মলহোত্ৰা আৰু যদি ব্ৰিটিছ ইণ্ডিয়াৰ কোন আছিলে প্ৰথমগৰাকী তেখেত হৈছে ইচা বাচান যোশী ঈশা বাচন্ত যোশী নেক্সট ফাৰ্ষ্ট ওমেন টু উইন ৰেমন মেক্সেচি এৱাৰ্ড ৰেমন মেক্স মেক্সেচে এৱাৰ্ড পোৱা প্ৰথমগৰাকী মহিলা কোন তেখেত হৈছে মাডাৰ টেৰেছা মাদাৰ টেৰেছা পাইছিলে তেখেতে ন'বেল বঁটাও পাইছিলে প্ৰথম ভাৰতীয় হয় মহিলা ভাৰতীয় নেক্সট ফাৰ্ষ্ট ওমেন মেনেজিং ডাইৰেক্টৰ অফ এল আই চি অফ ইণ্ডিয়া এল আই চি ইণ্ডিয়াৰ প্ৰথমজন মহিলা মেনেজিং ডাইৰেক্টৰ কোন তেখেত হৈছে ঊষা চাংৱান ঊষা চাংৱান নেক্সট ফাৰ্ষ্ট ওমেন এপইণ্টেড এজ এ ইউনাইটেড নেশ্যন চিভিল পুলিচ এডভাইজৰ ইউনাইটেড নেশ্যনৰ চিভিল পুলিচ এডভাইজৰ কোন আছিলে তেখেত আছিলে কিৰণ বেদি কিৰণ বেদি কিৰণ বেদী আমাৰ প্ৰথমগৰাকী আই পি এছ বিষয়াও আছিলে মহিলা ভাৰতীয় মহিলা কিৰণ বেদী নেক্সট ফাৰ্ষ্ট এণ্ড দ্য এণ্ড দ্য অ'নলি ইণ্ডিয়ান গল্ফাৰ টু পাৰ্টিচিপেট ইন এছিয়ান ইউথ গেমছ ওৱান এণ্ড অ'নলি সুধিছে দেই অ'নলি ইণ্ডিয়ান গল্ফাৰ আৰু প্ৰথম হ'ব প্ৰথম তেখেতে হৈছে আদিতি অশোক আদিটি অশোক ইম্পৰ্টেণ্ট মনত ৰাখিব ফাৰ্ষ্ট ফিমেল ডেপুটি চেয়াৰমেন অৱ দ্য ৰাজ্যসভা ডেপুটি চেয়াৰমেন সুধিছে ৰাজ্যসভাৰ কোন আছিলে প্ৰথমগৰাকী তেখেত হৈছে ভায়োলেট আলভা নেক্সট ফাৰ্ষ্ট ফিমেল ছেক্ৰেটেৰী জেনেৰেল অৱ ৰাজ্যসভা তেখেত কোন তেখেত হৈছে ভি এছ ৰাৱাদেৱী নেক্সট ফাৰ্ষ্ট ফিমেল ছেক্ৰেটেৰী জেনেৰেল অৱ দ্য লোকসভা তেখেত হৈছে স্নেহলতা শ্ৰীবাস্তৱ স্নেহলতা শ্ৰীবাস্তৱ মনত ৰাখিব কনফিউজ নকৰিব চাই ল'ব ভালকৈ নেক্সট ফাৰ্ষ্ট ফিমেল হোম মিনিষ্টাৰ অফ ষ্টেট প্ৰথমগৰাকী হোম মিনিষ্টাৰ কোন গৃহমন্ত্ৰী কোন আছিলে এখন ৰাজ্যৰ তেখেত হৈছে সবিতা ইন্দ্ৰ ৰেড্ৰী সবিতা ইন্দ্ৰ ৰেড্ডী তেখেত অন্ধ্ৰপ্ৰদেশৰ আছিলে মন ৰাখিব অন্ধ্ৰপ্ৰদেশৰ আছিলে তেখেত গৃহমন্ত্ৰী ফাৰ্ষ্ট ওমেন ৰেলৱে মিনিষ্টাৰ অফ ইণ্ডিয়া প্ৰথমগৰাকী ভাৰতীয় ৰেলমন্ত্ৰী কোন মহিলা ৰেলমন্ত্ৰী তেখেত হৈছে মমতা বেনাৰ্জী বৰ্তমান তেওঁ মুখ্যমন্ত্ৰী ৱেষ্ট বেংগলৰ পশ্চিমবংগৰ নেক্সট আছে আপোনাৰ ফাৰ্ষ্ট ফিমেল ফাইনেন্স মিনিষ্টাৰ অফ ষ্টেট গভৰ্ণমেণ্ট ইন ইণ্ডিয়া তেখেত আছে ডক ডক্টৰ উপেন্দৰজিত কৰ আৰু তেখেত পাঞ্জাৱ গভমেণ্টৰ আছিলে পাঞ্জাৱ চৰকাৰৰ মানে পাঞ্জাৱ চৰকাৰৰ প্ৰথমগৰাকী মহিলা ফাইনেন্স মিনিষ্টাৰ বিত্তমন্ত্ৰী ডক্টৰ উপেন্দৰজিৎ কৰ নেক্সট ফুল্লি ব্লাইণ্ড আই এফ এছ অফিচাৰ আই এফ এছ উলিছে ইণ্ডিয়ান ফৰেন চাৰ্ভিচ ইণ্ডিয়ান ফৰেন চাৰ্ভিচৰ প্ৰথমগৰাকী ফুল্লী ব্লাইণ্ড দেই তেখেত আছে বেন' জেফিন এনেল বেন' জেফিন আৰু যদি সেই ফুল্লী ব্লাইণ্ড আই এছ অফিচাৰ আই এ এছ অফিচাৰ ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিছত তেখেত হৈছে প্ৰাঞ্জল পাটিল প্ৰাঞ্জল পাটিল নেক্সট আহক ফাৰ্ষ্ট ইণ্ডিয়ান এথলেটিক এভাৰ টু উইন এ মেডেল ইন ৱৰ্ল্ড চেম্পিয়নশ্বিপ ইন এথলেটিক এথলেটিকছত প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন যোনে ৱৰ্ল্ড চেম্পিয়নশ্বিপত মেডেল পাবলৈ সক্ষম হৈছিলে তেখেতেই হৈছে অঞ্জু ববি জৰ্জ অঞ্জু ববি জৰ্জ ববি তেখেতৰ হাজবেণ্ডৰ নাম হয় আৰু তেওঁৰ কোচো আছিলে তেওঁলোকে পাছত বিবাহ বৰ্ষত আৱদ্ধ হয় তেখেতে হৈছিলে অঞ্জু ববি জৰ্জ প্ৰথম মেডেল ওমেন এট অলিম্পিক্স প্ৰথমগৰাকী মহি ভাৰতীয় মহিলা কোন যোনে অলিম্পিকত মেডেল পাবলৈ সক্ষম হৈছিলে তেখেতেই হৈছে কৰ্ণম মালেশ্বৰী ইম্পৰ্টেণ্ট কৰ্ণম মালেশ্বৰী প্ৰথম মহিলা যোনে অলিম্পিকত মেডেল পাইছিলে তেখেতে ব্ৰঞ্জ মেডেল পাইছিলে ব্ৰঞ্জ মেডেল ৱেইটলিফ্টাৰ আছিলে কৰ্ণম মালেশ্বৰী আৰু যদি সোধে আপোনাক চিলভাৰ মেডেল কোনে পাইছিলে সৰ্বপ্ৰথম ভাৰতীয় মহিলা কোন চিলভাৰ মেডেল পোৱা তেখেত হৈছে পি ভি সিন্ধু বেডমিণ্টন খেলুৱৈ পি ভি সিন্ধু আৰু যদি সিহঁতে গ'ল গ'ল এতিয়ালৈকে কোনো পোৱা নাই সেইটো মনত ৰাখিব আৰু পুৰুষ শাখাতো গ'ল্ড মাত্ৰ এজনহে পাবলৈ সক্ষম হৈছে অলিম্পিকত তেখেতে হৈছে অভিনৱ বিন্দ্ৰা শ্বুটিঙত পাইছিলে ঠিক আছে সেইটো মনত ৰাখিব আৰু নেক্সট নেক্সট আছে আপোনাৰ ফাৰ্ষ্ট ফিমেল টু ৰিপ্ৰেজেণ্ট ইণ্ডিয়া এট দ্য ছামাৰ অলিম্পিক্ছ ছামাৰ অলিম্পিক্সত কোনে ৰিপ্ৰেজেণ্ট কৰিছিলে ভাৰতক বৰ্তমান মহিলা কোন তেখেত হৈছে নৰা পলি ঊনৈছশ চৌব্বিছ চনৰ ছামাৰ অলিম্পিক ছামাৰ অলিম্পিক্সত কৰিছিলে তেখেতে ঠিক আছে স্বাধীন ভাৰতক ৰিপ্ৰেজেণ্ট কৰিছিলে ছামাৰ অলিম্পিকছত তেখেতে হৈছে নীলিমা ঘোষ নীলিমা ঘোষ আৰু উইণ্টাৰ অলিম্পিক্সত কোনে কৰিছিলে তেখেতে হৈছে শৈলেজা কুমাৰ মনত ৰাখিব নেক্সট ফাৰ্ষ্ট ফিমেল ফ্লেগ বিয়াৰাৰ এট দ্য ছামাৰ অলিম্পিক্স প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন ভাৰতীয় ধ্বজবাহক কোন আছিলে মহিলা যোনে ছামাৰ অলিম্পিক্সত আছিলে ছামাৰ অলিম্পিক্স তেখেত হৈছে চিনি আব্ৰাহাম চেনি আব্ৰাহাম নাইণ্টিন নাইণ্টি টু ছামাৰ অলিম্পিক্সত তেখেতে তেখেত বি ফ্লেগ বিয়াৰ হিচাপে গৈছিলে প্ৰথম ভাৰতীয় মহিলা প্ৰথম ভাৰতীয় মহিলা নেক্সট ফাৰ্ষ্ট ফিমেল ফ্লেগ বিয়াৰা এড দ্য উইণ্টাৰ অঁ উইণ্টাৰ্ছ অলিম্পিক্সত কোনে কৰিছিলে আকৌ নেহা আহোজাই নেহা আহোজা ছামাৰত কৰিছিলে চাইনী আব্ৰাহাম আৰু উইণ্টাৰত কৰিছিলে নেহা আহোজা ফাৰ্ষ্ট ইণ্ডিয়ান ফিমেল জিমনাষ্টিক এভাৰ টু কম্পিট দ্য ইন দ্য অলিম্পিক্ছ প্ৰথমগৰাকী ভাৰতীয় জিমনাষ্টিক কোন আছিলে জিমনাষ্ট কোন আছিলে যোনে অলিম্পিকত ভাগ লৈছিলে তেখেতে হৈছে দীপা কৰ্মকাৰ এইটো আপোনালোকে জানিবলগীয়া কথা ইম্পৰ্টেণ্ট হয় তেখেতে তেখেতেও চতুৰ্থ স্থানে লাভ কৰিবলৈ স সক্ষম হৈছিলে তেখেতে দুহেজাৰ ষোল্ল চনৰ যি ছামলিম্পিকছ আছিলে তাত ভাগ লৈছিলে দীপা কৰ্মকাৰ দীপা কৰ্মকাৰ নেক্সট চাওঁ আহক ইণ্ডিয়াৰ্জ ফাৰ্ষ্ট মাৰ্চেণ্ট নেভি কেপ্টেইন মাৰ্চেল নেভি কেপ্টেইন কোন আছিলে প্ৰথম ভাৰতীয় মহিলা তেখেত হৈছে ৰাধিকা মেইনন ৰাধিকা মেইনন দুহেজাৰ বাৰ চনত হৈছিলে তেখেত মাৰ্চেণ্ট নেভিৰ কেপ্টেইন ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন মেৰিটাইম ইঞ্জিনিয়াৰ কোন হৈছিলে মেৰিটাইম ইঞ্জিনিয়াৰ মনত ৰাখিব দেই মেৰিটাইম ইঞ্জিনিয়াৰ তেখেত হৈছে সোণালী বেনাৰ্জী আৰু ফাৰ্ষ্ট ওমেন টিচাৰ ইন ইণ্ডিয়া তেখেত হৈছে সাৱিত্ৰী বাই ফুলে সাৱিত্ৰী বাই ফুলে তেখেতে আপোনাৰ মহিলাৰ কাৰণে স্কুলো বনাইছিলে স্কুলো খুলিছিলে তেখেতে সাৱিত্ৰী বাই ফুলে ফাৰ্ষ্ট ওমেন টু হোল্ড এ ইউনিয়ন ফৰেন মিনিষ্টাৰ্ছ প'ষ্ট তেখেত হৈছে সুষমা স্বৰাজ সুষমা স্বৰাজ বিদেশ মন্ত্ৰী আছিলে তেখেতে হৈছিলে প্ৰথমগৰাকী ভাৰতীয় মহিলা নেক্সট সুধিছে ফাৰ্ষ্ট ওমেন চেয়াৰমেন অফ ইউনিয়ন পাব্লিক চাৰ্ভিচ কমিশ্যন ইউ পি এছ চি প্ৰথমগৰাকী মহিলা চেয়াৰমেন কোন আছিলে তেখেতে হৈছে ৰজমিলন বেথিউ ৰোজমিল্লান বেথিউ ফাৰ্ষ্ট ওমেন লেফটেনেণ্ট জেনেৰেল প্ৰথমগৰাকী লেফটেনেণ্ট জেনেৰেল পদৰ কাৰণে পদ পাইছিলেগৈ প্ৰথমগৰাকী মহিলা তেখেত হৈছে পুনিতা আৰোৰা ইণ্ডিয়ান আৰ্মিত ওমেন ওমেন লেফটেনেণ্ট জেনেৰেল ফাৰ্ষ্ট ওমেন চেয়াৰপাৰ্চন অৱ ইণ্ডিয়ান এয়াৰলাইনছ তেখেত হৈছে সুষমা চাওলা সুষমা চাওলা নেক্সট চাওঁ ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন হু ৰিচ এণ্টাৰ্টিকা প্ৰথমগৰাকী মহিলা কোন যোনে এণ্টাৰ্টিকা পাইছিল এণ্টাৰ্টিকাত ভৰি দিছিল তেখেত হৈছে মাহেল মুছ মাহেল মুজ এণ্টাৰ্কটিকা ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন হু বিকম এণ্ড ইণ্ডিভিজুৱেল মেম্বাৰ অৱ দ্য ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটি নীতা আম্বানী নীতা আম্বানী ভুকেশ আম্বানীৰ পত্নী হয় নীতা আম্বী ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন হু বিকম এণ্ড ইণ্ডিভিজুৱেল মেম্বাৰ অফ দ্য ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটি নেক্সট ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন মাউণ্টেনিয়াৰ টু স্কেল দ্য চেভেন কণ্টিনেণ্টেল পিক্স তেখেতে হৈছে প্ৰেমলতা আগৰৱাল প্ৰেমলতা আগৰৱাল ইম্পৰ্টেণ্ট নেক্সট ফাৰ্ষ্ট ৱমেন এম পি ইউ টি টু স্কেল এভাৰেষ্ট প্ৰথমগৰাকী এম পি ইউ টি মহিলা এম পি টি কোন যোনে মাউণ্ট এভাৰেষ্ট বগাইছিলে তেখেতে হৈছে অৰুণিমা সিনহা অৰুণিমা সিহা এম পি ইউটি মানে কি হয় এতিয়া এম পি ইউ টি মানে হৈছে আপোনাৰ যাৰ হাত ভৰি নাই যাৰ হাত ভৰি নাই লিখা আছে যাৰ হাত ভৰি নাই এখেত অৰুণিমা সিনহা এগৰাকী ভাল ভেলু ভলীবল খেলুৱৈ আছিলে নেশ্যনেল লেভেলৰ কিন্তু কি হ'ল আপোনাৰ ৰে'লত যাওঁতে দুৰ্বৃত্তই তেওঁলোকৰ তেওঁক আক্ৰমণ কৰে আৰু ৰে'লৰ পৰা দলিয়ে পেলাইছিলে সেইকাৰণে তেওঁ হাত ভৰি কাটিবলগীয়া হৈছিলে আৰু তেখেতে প্ৰথমগৰাকী মহিলা যোনে স্কেল মাউণ্ট এভাৰেষ্ট বগাইছিলে এম পি ডি ডি হিচাপে দেই মই ৰাখিম অৰুণিমা সিনহা নেক্সট ফাৰ্ষ্ট ইণ্ডিয়ান ৱমেন ছাইণ্টিষ্ট চিলেক্টেড এজ ফেল' ইন লণ্ডন ৰয়েল ছ'চাইটি লণ্ডনৰ ৰয়েল ছ'চাইটিত কোনগৰাকী আমাৰ ভাৰতীয় মহিলা চিলেক্টেড হৈছিল তেখেত আছিলে গগনদ্বীপ কাং গগনদ্বীপ কাং ইম্পটেণ্ট ফাৰ্ষ্ট ওমেন ডিফেন্স মিনিষ্টাৰ কোন আছিল কোন হয় প্ৰতিৰক্ষা মন্ত্ৰী কোন মহিলা প্ৰতিৰক্ষা মন্ত্ৰী ভাৰতৰ প্ৰথম তেখেত হৈছে নিৰ্মলা সীতাৰমণ নিৰ্মলা সীতাৰমণ আৰু যদি কিন্তু ইয়াৰ কথা ইন্দিৰা গান্ধী আছিলে আমাৰ ডিফেন্স মিনিষ্টাৰ কিন্তু তেখেতে ফুল টাইম নকৰিছিলে মানে আপোনাৰ কাৰ্যকাল সম্পূৰ্ণ কৰিব পৰা নাছিলে সেইকাৰণে হ'ব যদি সোধে আপোনাৰ প্ৰথম মহিলা প্ৰতিৰক্ষা মন্ত্ৰী কোন হয় তেখেত তেতিয়াহ'লে আপোনালোকে নিৰ্মলা সীতাৰমণে আপোনালোকে টিক কৰিব লাগিব বা লিখিব লাগিব নেক্সট ফাৰ্ষ্ট ওমেন ফাইনেন্স মিনিষ্টাৰ এয়াও নিৰ্মলা সীতাৰমণে হয় প্ৰথমগৰাকী বিত্তমন্ত্ৰী মহিলা বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ প্ৰতিৰক্ষা মন্ত্ৰীও আৰু বিত্তমন্ত্ৰীও নিৰ্মলা সীতাৰমন বৰ্তমানো আমাৰ ফাইনেন্স মিনিষ্টাৰ নিৰ্মলা সীতাৰমণে হৈ আছে ফাৰ্ষ্ট ওমেন ডি আই জি ইন ইণ্ডিয়ান কোষ্টগাৰ্ড ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ডি আই জি প্ৰথম কোন আছিলে মহিলা নুপুৰ কুলশ্ৰেষ্ঠ নুপুৰ কুলশেচ কুলশ্ৰেষ্ঠ মন ৰাখিব ফাৰ্ষ্ট ৱেমেন কেডেট টু জইন দ্য ইণ্ডিয়ান আৰ্মি প্ৰথমগৰাকী মহিলা কেডেট কোন যোন ইণ্ডিয়ান আৰ্মী জইন কৰিছিলে ইণ্ডিয়ান আৰ্মী জইন কৰা প্ৰথমগৰাকী কেডেট আছিলে প্ৰিয়া জিংগান প্ৰিয়া জিংগান ফাৰ্ষ্ট ইণ্ডিয়ান টু বি এপইণ্টেড এ ডেপুটি ডাইৰেক্টৰ জেনেৰেল অফ হু ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ ডেপুটি ডাইৰেক্টৰ জেনেৰেল হিচাপে নিয়োগ কৰা হৈছে তেখেত হৈছে ডক্টৰ সৌমি স্বামীনাথন ডক্টৰ চৌমিয়া স্বামীনাথন ডক্টৰ চৌমিয়া স্বামীনাথন তেখেত তেখেত হৈছে এম স্বামীনাথনৰ জীয়েক এম স্বামীনাথন কোন আছিলে এম স্বামীনাথন আছিলে আপোনাৰ আমাৰ ভাৰতৰ ভাৰতৰ গ্ৰীণ ৰেভলিউচনৰ ফাডাৰ ফাডাৰ অফ গ্ৰীণ ৰেভলিউচন অফ ইণ্ডিয়া এম স্বামীনাথন তেখেতৰে জীয়েক হৈছে সৌমীয়া স্বামীনাথন নেক্সট ফাৰ্ষ্ট ওমেন ইন দ্য ইণ্ডিয়ান আৰ্মি এৱাৰ্ডেড দ্য কভিটেড ছাৰ্ড অফ অনাৰ প্ৰাইজ ছাৰ্ড অফ অনাৰ প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিলে তেখেত হৈছিলে দিব্য অজিত কুমাৰ নেক্সট ফাৰ্ষ্ট পাৰ্চন টু উইন এন ইণ্টাৰনেশ্যনেল ব্ৰঞ্জ মেডেল ইন স্কিং স্কিঙত প্ৰথম মেডেল পোৱা ভাৰতীয় কোন আছিলে তেখেত আছিলে আঞ্চল ঠাকুৰ প্ৰথম প্ৰথম ভাৰতীয় দেই ফাৰ্ষ্ট ওমেন টু উইমেন অলিম্পিক চিলভাৰ মেডেল তেখেত হৈছে পি ভি সিন্ধু মই আগতে কৈছোঁ পি ভি সিন্ধু পি ভি সিন্ধু ইয়াৰ লগে লগে আজি আমাৰ এই ভিডিঅ'টি সমাপ্ত হৈছে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পাইছে আপোনালোকে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব ভিডিঅ'টি আৰু আগলৈকেও এনেকুৱা ভিডিঅ' পাই থাকিব আপোনালোকে সেয়েহে আমাৰ চেনেলটো আপোনালোকে চাই থাকিব ঠিক আছে ধন্যবাদ